কোভিডৰ সকলো নিয়ম পালন কৰি মৰাণত অনুষ্ঠিত হৈছে ৰঙালী বিহুৰ আদৰণি উৎসৱ। ৰাইজৰ বিভিন্ন প্ৰান্তৰ সমান্তৰালভাৱে মৰাণৰ খুমটাই আৰু হেঁউজপুৰবাসীয়ে কোভিডৰ সকলো নীতি নিয়ম পালন কৰি অনুষ্ঠিত কৰিছে ৰঙালী বিহুৰ আদৰণি উৎসৱ। আজি পুৱা পতাকা উত্তোলনেৰে আৰম্ভ হোৱা ৰঙালী বিহুৰ আদৰণি অনুষ্ঠানত কণীযুঁজ, পিঠাপনা, গামোচাৰ লগতে জনগোষ্ঠীয় সাজপাৰ প্ৰদৰ্শন কৰা হয়। ইয়াৰ পাছতে অনুষ্ঠিত হয় বিহুৰ বৰ্তমান আৰু ভৱিষ্যত সম্পৰ্কে এক আলোচনা চক্ৰ। ইয়াৰ সমান্তৰালভাৱে প্ৰদৰ্শনীমূলক বিহু অনুষ্ঠিত হয় আৰু সন্ধিয়া আমন্ত্ৰিত শিল্পীৰ দ্বাৰা গীত প্ৰদৰ্শন কৰা হয়। কিন্তু এইবাৰ কোভিড আতংকৰ প্ৰতি লক্ষ্য কৰি স্বাস্থ্য বিভাগে নিৰ্ধাৰণ কৰা সকলো নীতি নিয়ম পালন কৰি মৰাণত বিহু উদযাপন কৰা হৈছে। আমি বৰ্তমান ওপৰত আলোচনা কৰিছো আৰু ইতিমধ্যে আমাৰ চলি আছে। এইবিলাক আমি আজি যিটো মিলাপ্ৰীতি, আমি কোনো জাতি গোষ্ঠী ধৰ্ম সকলোৱে মিলা মিলিকে এই কৰ্মভাগী কৰা হৈছে। ইয়াত যদি কিবা আছে ভৱিষ্যতে আমাৰ এইদৰে সকলো মিলাপ্ৰীতিৰে আমাৰ ভাতৃত্ববোধেৰে এই কৰ্মভাগ হৈ যাবলৈ আমি আহ্বান জনাইছোঁ আৰু কোনো ভেদাভেদ নোহোৱাকৈ আজি যিটো এটা বস্তু বেয়ালৈ ঢাল লৈছে সেই ঢালটো আমি যাতে পুনৰ ঘূৰাই আনিব পাৰোঁ আৰু ভৱিষ্যত প্ৰজন্মই তাৰ আদৰ্শ লওক আৰু দেশ পোচাকৰ পৰা আৰম্ভ কৰি কৃষ্টি সংস্কৃতিৰ পৰা আৰম্ভ কৰি আমি কেইবাটাও জনজাতিৰ লগত ইয়াত আমি আজি প্ৰদৰ্শন কৰিব মিচিং হওক, যুগুৰ হওক, জিকিৰ হওক আদি কেইবাটাও জনগোষ্ঠীয়ে আমাক প্ৰদৰ্শন কৰিব। এই প্ৰদৰ্শনত তেখেতলোকৰ যি উৎসাহ উদ্দীপনা আমি দেখিছোঁ সেইটো সঁচাকৈ আমি মই দুঃখিত হৈছোঁ আৰু আপোনালোকে আহি যি আমাক সহায় সহযোগ কৰিছে।
খুমটাই আৰু হেঁচপুৰবাসীৰ সহযোগত আমি আদৰণি ৰঙালী বিহু উৎসৱ পালন কৰিলোঁ আৰু ৰাতিপুৱা 6-6 বজাতে আমি এই ঠাইটুকু আমি চেনিটাইজ কৰি সম্পূৰ্ণ প্ৰটকল মানি চৰকাৰৰ প্ৰটকল মানি আমি কাৰ্যসূচীবিলাক আৰম্ভ কৰিলোঁ প্ৰথম কাৰ্যসূচী আমি পতাকা উত্তোলনে আৰু পৰিৱেশ নিৰীক্ষণ আৰু শহীদ তপন আৰু বৃক্ষৰোপণ তাৰ উপৰিও আমি কণেযুঁজ আৰু জ্যেষ্ঠসকলক আমি সেৱা গ্ৰহণ আৰু আলোচনা চক্ৰ ইতিমধ্যে আপোনালোকে দেখিছে চলি আছে আৰু পৰৱৰ্তী কাৰ্যসূচী আমাৰ আগুৱাই নি থকা হ'ব আৰু সম্পূৰ্ণ কোভিড প্ৰট'কল মানি আমি ঠিক 10:30 বজাত আমি পৰিসমাপ্তি ঘটাম বুলি ভাবিছোঁ আৰু আজি সাংস্কৃতিক সন্ধিয়াৰ মুখ্য আকৰ্ষণ হৈছে ইদীপ ৰংকী আৰু তেখেতৰ উপৰিও আমি দুযোৰা আমন্ত্ৰিত বিহু আমি এই মঞ্চলৈ আহিব আৰু আমি এটাইয়ে সহযোগিতা আমি কামনা কৰি একে কৈ মোৰ বক্তব্য সামৰণি বিশেষকৈ সকলোৱে আৰু নিমন্ত্ৰণ জনাইছোঁ সাংস্কৃতিক সন্ধিয়া।